नंदनाय च नंद गोपकुमाराय गोविंदाय नमो नमः नमः पंकज नाभाय नमः पंकज माल কাৰাগাৰে গোসাই জন্ম ঘৰ মানিকা শিলাবৃষ্টি মেঘনাৰে গোপাই বসুন্ধৰা হয়। আজি সৃষ্টিকৰ্তা পালনকৰ্তা পূৰ্ণব্ৰহ্ম ভগৱান শ্ৰীকৃষ্ণৰ আজি যি জন্মাষ্টমী, জন্মাষ্টমীৰ উপলক্ষে যি গাঁৱৰ অসমৰ যি গাঁৱৰ যি নামঘৰসমূহত গাঁও অঞ্চলৰ যি বিশেষকৈ জন্মাষ্টমী বুলিলে গাঁৱৰ বিশেষকৈ গাঁও অঞ্চলৰ এটা বিশেষ এটা বেলেগ এটা পৰিৱেশ আচলতে আমি দেখিবলৈ পাওঁ, যিটো আচলতে সকলোৰে এটা উৎসাহ থাকে আৰু উদ্দীপনা থাকে। যিহেতু ভাদ মাহৰ পবিত্ৰ ভাদ মাহৰ যি আৰম্ভণিতে ভগৱান শ্ৰীকৃষ্ণ পূৰ্ণব্ৰহ্ম ভগৱান শ্ৰীকৃষ্ণৰ যি জন্ম জয়ন্তী, জন্মাষ্টমীটোৰ কাৰণে সকলো ৰাইজ এনেদৰে একত্ৰিত হয়। আচলতে ভক্তিভাৱেৰে সকলোৱে মিলি নাম প্ৰসংগ কৰে, ভগৱানৰ গুণ কীৰ্তন কৰে, শ্ৰৱণ কৰে। আৰু সেয়ে আজি এই গমাৰিগুৰি যি দুই তিনি নং বৰনামঘৰত এই জন্মাষ্টমী উপলক্ষেও আজি কিছু কাৰ্যসূচী ইয়াতে গ্ৰহণ কৰা হৈছে। আচলতে দিনৰ পৰাই চলি আছে বুলি ক'ব লাগিব, আৰু ৰাতিৰ বিশেষকৈ মুখ্য আকৰ্ষণ হ'ব গুণমালা, আৰু লগতে দিহানামৰ পৰা আদি কৰি নাগাৰানাম সকলোখিনি থাকিব। এতিয়ালৈকে ভকত বৈষ্ণৱসকল অহা নাই, যিহেতু মই বন্তি জ্বলাবৰ কাৰণে অলপ সোনকালে আহিলোঁ। ৰাতিৰ পৰাহে অলপ আমাৰ নাম প্ৰসংগ আৰম্ভ হ'ব, গুণমালা 7 বজাৰ পৰা আৰম্ভ হ'ব। তাৰ আগতে মই ধুনীয়াকৈ আহি পেলাই এই গোটেই সমগ্ৰ পৰিৱেশটো আচলতে উঠাব বিচাৰিছোঁ। সেইকাৰণে চাওক আমাৰ বৰনামঘৰৰ যি সিংহাসনে আপোনালোকে দেখিছে, গুৰু সিংহাসন, গুৰু সিংহাসনে ধুনীয়াকৈ সজাই থোৱা আছে। আৰু ইফালে গুৰু সকলৰ বাবে আচলতে এজন এজনকৈ লাহে লাহে আচলতে ভকত আহিবলৈ আৰম্ভ কৰিছে। আৰু লগতে এই যি ভকতসকলে যি নাম প্ৰসংগ কৰিব, আৰু লগতে যিখিনি কাৰ্যসূচী আছিলে সকলোখিনি ইয়াতে যি গুৰু বাদ্য ইয়াতে ধুনীয়াকৈ সজাই থোৱা আছে, তালৰ পৰা আদি কৰি নাগাৰাই আপোনালোকে দেখিছে দেখিছে সম্পূৰ্ণ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰে যি প্ৰতিষ্ঠা হোৱা একোখন নাম ধৰ্মৰ যি সকলোখিনি আচলতে নাম ধৰ্মৰ যি মহত্ব, যি আচলতে যি এই কৃষ্ণ জন্মাষ্টমীৰ উপলক্ষে সকলোৱে এনেদৰে গাঁৱৰ সকলো একত্ৰিত হৈ আজি যেনেকৈ এনেকৈ নাম প্ৰসংগ কৰিবলৈ আগবাঢ়িছে, আৰু এইটোৱে এইটো প্ৰমাণিত কৰে যে বিশেষকৈ ভগৱান শ্ৰীকৃষ্ণ আমি সকলোৱে জানো যে আমি চাক্ষুক দৃষ্টিৰে দেখা নাপালেও এজন সৃষ্টিকৰ্তা আছে, এটা ঐশ্বৰিক শক্তি আছে যাকে আমি ভগৱান বুলি বিশ্বাস কৰোঁ। আৰু আজিৰ এই যি কাৰ্যসূচী মই আপোনালোকক দেখিছোঁ, এয়া হ'ল 2-3 নং গোমাৰিগুৰি বৰনামঘৰ, আৰু এয়া গুৰু আসন। ব্ৰহ্মাণ্ডৰ জীৱ যত তোমাৰে স্বজন, মৎস্যৰূপে অৱতাৰ ভৈলা প্ৰথমত,